দুর্ঘটনাত পতিত হৈছে এই সকল লোক আঠগৰাকী কৈ প্ৰায় ইনোভাখনত আঠগৰাকী কৈ লোক গৈছিল যাত্রী সহ তেওঁলোক আছিল চালক সহ আঠগৰাকী তাৰে তিনিগৰাকী গুৱাহাটীৰ আন চাৰিগৰাকী শিৱসাগৰৰ শিৱসাগৰৰ এটি অনুষ্ঠানত গুৱাহাটীৰ এটি পৰিয়াল গৈছিল অন্নপ্ৰাশন সেই অনুষ্ঠানটোত অংশগ্ৰহণ কৰি গুৱাহাটীৰ পৰা এখন ইনোভা বাহনেৰে তেওঁলোক গৈছিল সেই ইনোভা বাহনখনত গৈ অন্নপ্ৰাশন অনুষ্ঠানটোত অংশগ্ৰহণ কৰি সেই অনুষ্ঠানটোৰ পৰা পুনৰ উভতি আহিছিল আহোঁতে তেওঁলোক সৰ্বমুঠ আঠগৰাকী হৈছিল চালকৰ সৈতে আৰু সেই আঠগৰাকী লোক আহি থকা সেই বাহনখন দুৰ্ঘটনাগ্ৰস্ত হৈছিল এইসকল সেই আহত নিহতসকল আমি আলোকচিত্ৰ আপোনালোকক দেখুৱাইছোঁ এই মুহূৰ্তলৈ তথ্য একেবাৰে স্পষ্ট হোৱা নাই দুগৰাকীৰ মাত্ৰ তথ্য আহি পৰিছে দুগৰাকী নিহত হোৱাৰ খবৰ স্পষ্ট হৈছে কিন্তু আনসকল অতি সংকটজনক অৱস্থাত আছে ডিব্ৰুগড়ৰ ব্যক্তিগত চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে আৰু লগতে এম চি এইচত আন এগৰাকী চিকিৎসাধীন হৈ আছে এম চি এইচত আমি কেইবাখনো আলোকচিত্ৰ আপোনালোকক দেখুৱাইছোঁ যিটো পৰিয়াল গুৱাহাটীৰ পৰা ৰাওনা হৈছিল শিৱসাগৰলৈ বুলি গুৱাহাটীৰ আইটেক প্লাজাত তেওঁলোক নিবাসী চাৰি নম্বৰ ফ্লেটত তেওঁলোক বাসিন্দা সেই ফ্লেটটোৰ পৰাই তেওঁলোক শুকুৰবাৰে ৰাওনা হৈছিল বুলি প্ৰতিবেশীয়ে কৈছিল সেই ফ্লেটটোত থকা ছিকিউৰিটিও এই কথাটো কৈছে শিৱসাগৰলৈ তেওঁলোক গৈছে এইধৰণৰ কথা তেওঁলোকে কৈছিল যদিও এই মুহূৰ্তলৈ আচলতে তথ্যসমূহ বৰ বেছি স্পষ্ট হৈ পৰা নাই আমি যিমানখিনি সম্ভৱ আপোনালোকক সেইধৰণেই জনাবলৈ চেষ্টা কৰিছোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।